Okay, so hello everyone. Welcome to R247 Northeast. R247 Northeast official YouTube website আপোনালোক সকলোকে স্বাগতম জনাইছো। তো আজিৰ সেশনটো কিন্তু আপোনালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ হ'ব কাৰণ আজি এই সেশনটোত আমি ডিসকাস কৰিম এই যোনটো আমাৰ ডিএমই পৰীক্ষাৰ গ্ৰেড 3 আৰু গ্ৰেড 4 পৰীক্ষাটো হ'ব এনেকুৱা হ'বলৈ গৈ আছে ন। সো এতিয়া কথাটো হ'ল এই পৰীক্ষাটো একেবাৰে স্পষ্টকৈ মই এইটো ডিসকাস কৰিম যে কোন মাহত এইটো হ'ব পাৰে। ঠিক আছে। সো বলক এই সেশনটো আমি আজি আৰম্ভ কৰি দিও। সো যিসকলে সেশনটো এতিয়ালৈকে লাইক শ্বেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰা নাই অতি সোনকালে তোমালোকে এই সেশনটো লাইক শ্বেয়াৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়া হয়নে। সো আহক বলক এইটো আমি আৰম্ভ কৰো। ওকে, সো আৰম্ভ কৰাৰ আগতে প্ৰথমতে আপোনালোক সকলোকে এটা কেইটামান মানে গুৰুত্বপূৰ্ণ বিষয় এইটো মই তোমালোক মানে আপোনালোকে এইটো দেখুৱাম আৰু এইটো হ'ল তোমালোকে চোৱা কি দি আছে আসাম গভর্নমেন্ট মানে অলরেডি এটু কিন্তু আমার ঘোষণা হয়েছে আমার অসম সরকারে কিন্তু এই 22,776টা চাকরির হয় না খালি পদর মুকলি এটু কিন্তু জুলাই মাহত মানে এটু মানে দি দিব হয় না এডভার্টাইজমেন্ট এটু কিন্তু জুলাই মাহত দিব। সো যদি জুলাই মাহ দেয় সো আজি কিন্তু মে মাহ কিন্তু আমার শেষ হল হয় না। আজি মে মাহ কিন্তু আমার শেষ হল। আজি কিন্তু মে মাহ এইটো একেবাৰে শেষ হল আৰু আমাৰ যদি চাকৰি খালি পদৰ কাৰণে যদি আমি মুকলিটো ঘোষণা কৰো ন তেনেহলে এটা নিয়ম আছে আৰু এই নিয়মটো কি যিবোৰ আগৰ পেন্ডিং পৰীক্ষা আছে যি পৰীক্ষা এইটো এতিয়ালৈকে হোৱা নাই এইটো শেষ হ'ব। পৰীক্ষাটো আগতে শেষ হ'ব তাৰ পিছত কিন্তু আমি নেক্সট চাকৰিৰ বা নেক্সট যোনটো আমাৰ খালি পদৰ মুকলি আছে এইটো আমি মানে এইটো আমি দি দিম মানে এইটো আমি ঘোষণা কৰিম হয় নাই। সো এতিয়া তোমালোকে চোৱা ডিএমই পৰীক্ষা এতিয়ালৈকে কিন্তু হোৱা নাই। ডিএমই পৰীক্ষা এতিয়ালৈকে হোৱা নাই। তো মে মাহ সেইটো আমাৰ গল। সো আমাৰ হাতত আছে মাজত আছে জুন মাহটো আৰু যিহেতু আমি গম পাইছো যে আমাৰ অসম চৰকাৰে জুলাই মাহত 22,776 খালি পদৰ কাৰণে মুকলি দিব বুলি গৈ আছে হয় না। এইটো আমি অলৰেডি শুনা পাইছো বা এইটো আমি গম পাইছো তেনেহলে নিশ্চয় আমি আশা কৰিব পাৰো জুন মাহত তোমালোকৰ ডিএমই পৰীক্ষাটো হ'ব বুলি হয় না। সো এইটো কিন্তু মানে একেবাৰে কাৰেক্ট এনাউন্সমেন্ট এইটো নহয়। মই খালি মানে ইয়াতে যোনটো আমাৰ মানে চিন্তা আছে ন এটা বেলেগ লেভেলৰ এইটো আমি চিন্তা কৰি আছো যদি জুলাই মাহত 22,000 চাকৰিৰ কাৰণে নিযুক্তি দিয়ে মুকলি যদি দিয়ে তেনেহলে নিশ্চয় জুন মাহত এইটো আমাৰ ডিএমই পৰীক্ষা হবই হ'ব একেবাৰে কনফাৰ্ম। এইটো কিন্তু আমাৰ চৰকাৰে কোৱা নাই এইটো কিন্তু মই তোমাক মানে মই কৈ আছো তোমালোকক পাৰ্সোনালি মানে এইবোৰ বস্তু চাই পেলাই মই তোমালোকে এটা মানে মানে এটা মানে ৰাফ ফিগাৰ মই তোমালোকক দি আছো যে হয় জুন মাহত এই ডিএমই পৰীক্ষাটো এইটো আমাৰ হ'ব পাৰে। ঠিক আছে। সো আশা কৰো তোমালোকৰ এই গুৰুত্বপূৰ্ণ বস্তুটো চাই তোমালোকৰ বহুত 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 ভাল লাগিছে। সো চোৱা যিসকলে R247 নৰ্থ ইষ্টৰ পৰা পঢ়া শুনা কৰি এপিএসসি প্ৰিলিমছ পৰীক্ষাত এসএসসি পৰীক্ষাত আৰু এডিআৰই পৰীক্ষাত উত্তীৰ্ণ হল এ ভেৰি গুড কংগ্ৰেচুলেশ্যনছ টু অল অফ দেম। আৰু চোৱা যিসকলে এতিয়ালৈকে R247 এপটো ডাউনলোড কৰা নাই ডেছক্ৰিপশ্যন বক্সত গৈ তোমালোকে চাবা একেবাৰে ওপৰত এটা সৰু লিংক দিয়া আছে। এই লিংক দিয়াটো তোমালোকে ক্লিক কৰা ক্লিক কৰিলে অটোমেটিকলি তোমালোকে আমাৰ R247 এপটো ডাউনলোড কৰি ল'ব পাৰিবা আৰু এই এপটো ডাউনলোড কৰিলে তোমালোকে ডেইলি কাৰেন্ট এফেয়াৰ জব এলাৰ্টস ডেইলি কুইজ ফ্ৰী পিডিএফ এইবোৰ বস্তু একেবাৰে বিনামূল্যত তোমালোকে ইয়াতে পাই যাবা। নেক্সট আমি আগবাঢ়ি যাওঁ তোমালোকৰ কাৰণে কিন্তু এটা বহুত ভাল সুখবৰ আৰু এই সুখবৰটো কিন্তু আজি শেষ হৈ যাব। এইটো এন্ডস টুডে আজি ৰাতি 12টা বাজিলে কিন্তু এইটো শেষ হৈ যাব আৰু এইটো হ'ল এই যোনটো আমাৰ 22,000 চাকৰিৰ কাৰণে আমি এটা নতুন বেচ লঞ্চ কৰিছো তাতে যদি তোমালোকে আজি এডমিশন লোৱা তেনেহলে কিন্তু 24 মাহৰ এটা ভ্যালিডিটি ইয়াতে পাই যাব। কিমান মাহৰ 24 মাহৰ কিন্তু তোমালোকে ইয়াতে ভ্যালিডিটিখন পাই যাব। ঠিক আছে। সো ডেফিনেটলি তোমালোকৰ ইয়াতে যদি তোমালোকে চাকৰি পাব যদি বিচাৰা তেনেহলে নিশ্চয় সময় নষ্ট নকৰি তোমালোকে অতি সোনকালে ইয়াতে এডমিশন লৈ লোৱা। ঠিক আছে। এতিয়া মই তোমালোকক একেবাৰে পারফেক্ট দামটো কম চোৱা এই একচুয়াল প্ৰাইস যোনটো আছে এইটো দিয়া আছে আমাৰ 1,882 টকা কিমান 1882। কিন্তু তোমালোকে এই ইমান টকা দি ইয়াতে এডমিশন ল'ব নালাগে কাৰণ মই তোমালোকক এটা প্ৰমো কোড কম এটা কুপন কোড কম। ঠিক আছে। আৰু এই কুপন কোড যোনটো আছে এই কুপন কোডটো হল Y567 Y567 টো তোমালোকে কুপন কোড ব্যৱহাৰ কৰিবা Y567 কুপন কোডটো ব্যৱহাৰ কৰিলে তোমালোকে ইয়াতে এডমিশন ল'ব পাৰিবা মাত্ৰ 1562 টকা দি 1562 আৰু ইয়াৰ ভ্যালিডিটিটো থাকিব 24 মাহ মানে 2 বছৰ মানে 2 বছৰৰ বাবে তোমালোকে এই ব্যাচৰ প্ৰতিটো ক্লাছ লাইভ ক্লাছ ৰেকৰ্ডেড ক্লাছ মক টেষ্ট আৰু যিমানখিনি সুযোগ সুবিধা আছে এইখিনি তোমালোকে ইয়াতে উপভোগ কৰিব পাৰিবা। খালি মনত ৰাখিবা মোৰ এই কুপন কোডটো এইটো হল Y567 আৰু এই অফাৰটো কিন্তু আজি ৰাতে শেষ হ'ব। এতিয়া তোমালোকৰ পৰা বহুতে আমাক প্ৰশ্ন কৰিব যে স্যাৰ ইয়াতে যদি আমি এডমিশন লওঁ তেনেহলে এডমিশনটো আমি কেনেকৈ ল'ম হয় না। সো এইটো মই তোমালোকক কৈ আছো কিছু কৰিব নালাগে তোমালোকে খালি ডেছক্ৰিপশ্যন বক্সত যোৱা তাত গৈ চাবা টাৰ্গেট 22K বেচ ন
টার্গেট 22K ব্যাচৰ এডমিশন লিংকটো তাতে দিয়া আছে ঠিক আছে এডমিশন লিংকটো তাতে অলৰেডি দিয়া আছে তাতে তোমালোকে ক্লিক কৰিলে অটোমেটিকলি তোমালোকে এটা পেজত সোমাই যাবা ঠিক আছে অটোমেটিকলি তোমালোকে এটা পেজত সোমাই যাবা আৰু এই পেজত সোমাই গৈ তোমালোকে চাবা এটা মানে সাইডত এটা মানে খুব অপশন দিয়া আছে এই অপশনটো হল এপ্লাই প্ৰমো কোড বা কুপন কোড হিচাপে বহাই দিবা ওয়াই পাছা ইমান টকা দি ল'ব পাৰিবা নেক্সট ব্যাচত আমি আগবাঢ়ি যাও আমাৰ 2024 চনৰ যোনটো এপিএসসি ফাউন্ডেশন ব্যাচ আছে হয়নে এপিএসসি ফাউন্ডেশন ব্যাচ এটো চোৱা প্ৰাইচটো কিন্তু বহুত ডাঙৰ 5882 5882 কিন্তু যদি আমি ইয়াতে এই একে কুপন কোডটো যদি ব্যৱহাৰ কৰি Y567 তেনেহলে মাত্ৰ 4882 টকা দি আমি ইয়াতে এডমিশন ল'ব পাৰো ঠিক আছে এই লিংকটো ডেসক্ৰিপচন বক্সত দিয়া আছে ডাইৰেক্ট এডমিশন লিংক দিয়া আছে ক্লিক কৰা কুপন কোড পাবা বহাই দিয়া Y5 এডমিশন লৈ লোৱা 2 বছৰ 24 মাহ হয়নে তেনেহলে তোমালোকে ইয়াতে এডমিশন ললে এই 2023 চনটো যাব আৰু 24 চনটো যাব যদি তোমালোকে নেক্সট বছৰ চাকৰিটো নপোৱা তেনেহলে এটা সেকেন্ড চান্সও তোমালোকৰ নিশ্চয় থাকিব তাৰপৰা মানে তাৰ বাবে কিন্তু বেলেগকে আবার এডমিশন এটু নললে হ'ব কাৰণ অলৰেডি তোমালোকৰ ইয়াতে 2 বছৰ ভ্যালিডিটি ইয়াতে পাই আছা নেক্সট আমি আসাম মাহাপেকত ওচৰতে যাও আসাম মাহাপেকটো তোমালোকে চোৱা আৰু বহুতে আমাক প্ৰশ্ন কৰি থাকে স্যাৰ এই আসাম মাহাপেকটো কেনেকুৱা বা বস্তুটো কি হয়নে সো মই কৈ আছো আসাম মাহাপেকৰ প্ৰাইচটো ইয়াতো বেলেগ দিয়া আছে আসাম মাহাপেক মানে হল আমাৰ অসমত যেবোৰ চাকৰি আছে এপিএসসি বাদ দি হয় না এপিএসসি বাদ দি যি বেলেগ চাকৰি আছে প্ৰতিটো চাকৰি এটা পেক এটো হল আসাম মাহাপেক মানে এই পেকত এডমিশন হলে তোমালোকে আমাৰ বাকি যিবোৰ পেক আছে তাতে অটোমেটিকলি এডমিশন ল'ব পাৰিবা আৰু প্ৰতিটো বেচৰ প্ৰতিটো লাইভ ক্লাছ ৰেকৰ্ডেড ক্লাছ মক টেষ্ট যিমানখিনি সুযোগ সুবিধা আছে এইখিনি তোমালোকে ইয়াতে উপভোগ কৰিব পাৰিবা তাৰ নামটো হল আমাৰ আসাম মাহাপেক হয়নে এতিয়া চোৱা এই আসাম মাহাপেকৰ যোনটো প্ৰাইচটো আছে এটো আছে 4705 4705 কিন্তু মই তোমালোকক অলৰেডি এটা কুপন কোড কৈছো এটো হল Y5 আৰু এই কুপন কোডটো যদি আমি ইয়াতে বহাই দিও Y567 ন তেনেহলে তোমালোকে এই আসাম মাহাপেকত এডমিশন ল'ব পাৰিবা মাত্ৰ 3905 টাকা দি অনলি 3905 টাকা দি আৰু এই অফাৰটো কিন্তু আজি শেষ হৈ যাব 24 মাহৰ ডাবল ভ্যালিডিটি অফাৰটো কিন্তু আজি ৰাতি এটো শেষ হৈ যাব সো কিহৰ কাৰণে অপেক্ষা কৰি আছা সোনকালে এডমিশন লৈ লোৱা যিসকলে এতিয়ালৈকে আমাৰ টেলিগ্ৰাম চেনেলত সোমোৱা নাই ডেসক্ৰিপচন বক্সত গৈ চাবা লিংক দিয়া আছে ক্লিক কৰা অটোমেটিকলি আমাৰ টেলিগ্ৰাম চেনেলত সোমাই যাবা আৰু কৈ আছো এই প্ৰতিটো বেচৰ এডমিশন লিংক কিন্তু ডেসক্ৰিপচন বক্সত দিয়া আছে আসাম মাহাপেকৰ এডমিশন লিংকটো দিয়া আছে তাতে যোৱা লিংকটো দিয়া আছে লিংকত ক্লিক কৰিলে অটোমেটিকলি এডমিশন ল'ব পাৰিবা কুপন কোড বহাই দিবা Y5 সো আশা ৰাখিছো সেশনটো তোমালোকৰ ভাল লাগিল বুলি কনে সো নিশ্চয় মনত ৰাখা বাৰু ডিএমই পৰীক্ষা এটো কোন মাহত হ'ব পাৰিব এটো মোস্ট প্ৰবাবলি এটো জুন মাহত হ'ব এটো আমি আশা ৰাখি আছো আৰু জুন মাহত নহলে এটো জুলাই মাহত হবই হ'ব একেবাৰে কনফাৰ্ম সো যিমান পাৰা সেশনটো লাইক কৰা শেয়াৰ কৰি দিয়া বেলেগ কিবা বস্তু তোমালোকে আমাৰ পৰা যদি সুধিব বিচাৰা নিশ্চয় আমাক কমেন্ট বক্সত জনাই দিয়া আৰু যিসকলে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সোনকালে তোমালোকে সেশনটো মানে চেনেলটো সাবস্ক্ৰাইব কৰি দিয়া সো অল দি বেষ্ট ফ্ৰম আৰটো 47 নৰ্থ ইষ্ট এতিয়া প্ৰতিখন ঘৰতে থাকিব চৰকাৰী চাকৰি ধন্যবাদ